Durga Pujar Byostotar Majote Jua 12 October tarikhe Jogduar Tiniyali Somipot Juba Adhibokta Biswajit Nathor Grihot Churi Karjor Ghotonar Edinor Pasote Adhibokta Grihor Nati Duroi Jogduar Stito CKB College Somipot 14 October tarikhe Jogduar Onsolor Ajoy Kuwar Urafe Jantri Mritodeh Uddhar Huwak Loi Somogro Jogduar Onsolot Tibro Chanchalyor Srishti Hoise Zanibo Paramote Aji Porjonto Surdhara Khetrote Hok ba Mritokor Ghorote Hok Tiok Arokhe Khudapusa Korar Khetrot Bishesh Eku Podokkhep Lua Nai Aji Mrito Ajoy Kuwar Sardho Puai Ajoy Kuwar Grihot Raize Gut Khaise Hokamor Kamkajot Byosto Hoi Porise Jodio Aji 11 Dine Ghotonar Sandarbhot Arokher Bhumikak Loi Dukh Prokash Korise Ulekhjoggo Je Jantrir Mritodehot Aghator Sin Protekkho Kori Poriyale Eya Ek Porikolpito Hotyakando Boli Tiok Arokhik Ajahar Dakhil Korisil তার পাছতো আজি 11 দিনে আৰক্ষী ঘটনা তদন্তৰ নামত কি কৰিছে পৰিয়াল বা ৰাইজ অবগত নহয় ইপিনে জানতে পেছাত আছিল এজন পকা মিস্ত্ৰী জুগালি বিশ্বজিৎ নাথৰ ঘৰত সুৰ কৰোতে সুৰে কেতবোৰ মিস্ত্ৰী খজলি ব্যৱহাৰ কৰি সুৰি অভিযান চলোৱা বুলি প্ৰত্যক্ষদৰ্শী অনুমান কৰিছিল লগতে জগদুৱাৰ অঞ্চলৰ আখেপাখে কেবাটাও মিস্ত্ৰীৰ দল আছে যাৰ হৈতে জানতে কৰ্মৰত আছিল হে সুৰিকাৰ্যৰ হৈতে মিস্ত্ৰী দল জড়িত থকাটো অসম্ভৱ নহয় আৰু সেই কথা হয়তো জানতিয়ে গম পাইছিল আৰু সেইবাবে তেওঁক হত্যা কৰা হল বুলিও ৰাইজে এতিয়া সন্দেহ কৰিছে উল্লেখযোগ্য যে এনে অনাকাংক্ষিত ঘটনা উছৰা উছৰিকৈ দুদিনৰ ভিতৰতে সংঘটিত হোৱাৰ পাছতো আৰু কে কোনো এটা ঘটনা তদন্তৰ ক্ষেত্ৰত উল্লেখনীয় পদক্ষেপ গ্ৰহণ নকৰাত ৰাইজ সংকিত হৈ পৰাৰ লগতে তিয়ক আৰক্ষীৰ প্ৰতি ৰাইজে অতিকৈ অসন্তুষ্টি প্ৰকাশ কৰিছে সেয়ে এই সমগ্ৰ ঘটনাত রাজ্যৰ আৰক্ষী প্ৰধান জিবি সিংৰ প্ৰত্যক্ষ হস্তক্ষেপ আশা কৰিছে গতিকে বৰ দুখেৰে আজি অনুষ্ঠানটো আমি কৰিছো পুলিচ প্ৰশাসনক অৱগত কৰা হ'ল কিন্তু আজি তাৰিখলৈকে কোনো ধৰণৰ সুবিচাৰৰ ক্ষেত্ৰত কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিছে বুলি আমি ভাবিব পৰা নাই এইকাৰণে পৰা নাই যিহেতু আজি তাৰিখলৈকে গৃহস্থ ঘৰত পুলিচে কোনো ধৰণৰ খা খবৰ এটা কৰা নাই যে এতিয়া তিয়ক আৰক্ষী প্ৰশাসন সক্ৰিয় নে নিষ্ক্ৰিয় আমি সক্ৰিয় বুলি ক'ব পৰা অৱস্থাত নাই এইকাৰণেই নাই যিহেতু ইয়াত আৰু দুটা ঘটনা ঘটি গৈছে সেই পূজা টাইমতে এটা জগদুৱাৰ তিনিআলিত এজন অধিবক্তাৰ ঘৰত চুৰি কাৰ্য হৈ গৈছে আৰু জগদুৱাৰ নতুন গাঁৱত এটা মাৰ্ডাৰ কেছ হৈছে আৰু এইটো তৃতীয় এই তিনিওটা কেছৰ কিন্তু সংক্ষিপ্ত আজি তাৰিখলৈকে খুলোৱা নাই যিটো আজি প্ৰশাসনে যি ধৰণে সক্ৰিয় হৈ পেলাই ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে কামটি ধৰিব লাগিছিলে সেই মুহূৰ্তত কিন্তু আজি তাৰিখলৈকে পুলিচৰ ভূমিকা একদম নিষ্ক্ৰিয় ভূমিকা আমি দেখি আছোঁ বৰ দুখ লাগিছে প্ৰকৃততে তিয়ক থানাখন তিয়কত আছেনে নাই আমাৰ সন্দেহ হৈছে যে তিয়ক থানাখনৰ প্ৰয়োজনটো ক'ত যদি আজি ডেড বডি ওলাইছে কামটি ধৰা কোনো ব্যৱস্থা কৰা নাই গুচৰীয়া ঘৰত আহি পেলাই খা খবৰ লোৱা নাই তিয়ক প্ৰশাসনৰ প্ৰয়োজনীয়তাটো ক'ত আজি আমাৰ প্ৰশ্ন আহি পৰিছে গতিকে আমি এই ক্ষেত্ৰত আমি আৰক্ষী বিষয়া মহোদয়ক তথা শীৰ্ষ বিষয়া জি পি সিং ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ তেখেতে এসময়ত যোৰহাটৰ এছ পি হৈ থাকি গৈছিল সেইটো পিৰিয়ডত তিয়কৰ থানাৰ যিটো ভূমিকা যিটো এক্টিভ সেইটোত আমি শলাগিছিলোঁ আৰু তেখেতসকলৰ নামেই পৰিচয় আছিল সেই মুহূৰ্তত জি পি সিং আহিছে বুলি কোৱাৰ লগে লগে চব ঠাণ্ডা হৈ আছিল পৰিৱেশলৈকে ইয়াত কিন্তু কোনো ধৰণৰ বিচাৰ হোৱা নাই তাৰমানে কি কিয় থানাখন নিষ্ক্ৰিয় হৈ গ'ল নেকি আৰু যদি যদি এইখিনি ৰাইজৰ যদি অভাৱ অভিযোগ ৰাইজৰ যদি সুবিচাৰ যদি ৰক্ষা দিব নোৱাৰে তেতিয়াহ'লে এই থানাখন আমাৰ কোনো প্ৰয়োজন নাই বুলি আমি ভাবিছোঁ গতিকে এই ক্ষেত্ৰত উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আৰক্ষী মহোদয়ক আমি অনুৰোধ জনাইছোঁ যে আমি সন্দেহ কৰোঁ দেই আমি সন্দেহ কৰোঁ যে বিশ্বজিৎ নাথৰ ঘৰত যিটো চুৰি কাৰ্য হৈ গ'ল তাত কিন্তু গোটেই যে মিস্ত্ৰী জাতীয় মানুহে তাত মানে সেই কামটো কৰিছে যিহেতু চাবু মাৰিছে চাবু মৰাত এই কথাটো আছে আৰু সেইখিনিত আশে পাশে মানুহে থাকিব লাগিব আৰু সেই ঘটনাটোত সেই জেগাটোকাতে এই জান্তি কোঁৱৰ তাত আছিলে কিন্তু আমাৰ সন্দেহ হৈছে যে জান্তি কোঁৱৰে জানিছিল যে সেই বিশ্বজিৎ নাথৰ ঘৰত কোনে এই ঘটনাটো কৰিছে গতিকে উইটনেছ জান্তি কোঁৱৰক আঁতৰাই দিব লাগে তেওঁক কিন্তু সাক্ষী হিচাপে আমি আছে বুলি আমি সন্দেহ কৰিছোঁ সি জানে বুলি আমি সন্দেহ কৰিছোঁ কাৰণ সেইখিনি দুজনমান মিস্ত্ৰী আছে সেই মিস্ত্ৰীকেইজনে যোগালি হৈ আছিলে জান্তি কোঁৱৰ কিন্তু সেই তেখেতসকলৰ ভূমিকা আজি সন্দেহজনক গতিকে এই ক্ষেত্ৰত পুলিচ প্ৰশাসনে ভালকৈ
সুবিচার করবর অনুরোধ জানাইছো। অজিত কোঁর কেবি কলেজের সর্বশেষ আমি মৃতদেহটো উদ্ধার মানে পালো। তারপর আমার পুলিশক এজাহার দিয়া হল কিয়কথানাত। তারপিছতো আমি ধর যি ধরনের পুলিশের সহায় পাব লাগছে সেইমতে আমি এটালেক একো সহায় পোৱা নাই। আর আমি এজাহার ভিত্তিত কিছু ধর যেনে ধরনের আমি আজি যেহেতুকে 11 দিন হয়ে গেল তৎসত্ত্বে আমি যেনে ধরনের আমি মানে পুলিশ প্রশাসনের পৰা যেখানে আমি সহায় পাব লাগছে সেইখানে সহায় পোৱা নাই। গতিকে সেই আমি অকমান মানে সুবিধ হয়েছো। আর কারণ যেহেতুকে দাদাক দুর্বৃত্তই হত্যা করেছে আমি মানে মর্মাহত হয়েছো। যেহেতু খবরটো বা যদি মানে আমি রিজাল্ট পাব লাগে পুলিশের পৰা তেমনি একো সহায় পোৱা বুঝব নো। কিন্তু পুলিশক কিছুমান কথা মানে দিয়া হয়েছে আর আমার স্বীকৃতি কলেজের সমীপতে হোক আর কিছুমান জায়গা থাক আমার CCTV বিশেষকে মানে সংলগ্ন আছে সেটাও জানা আছে। কিন্তু এতালেকে সেটু আমি মানে তদন্ত ক্ষেত্রে কৈছে চাব বলে জানিছে এটা থাকে সেটু যিমানদূর মানে গম পাইছো যে সে সেটু চা নাই নাকি মানে সেটা মানে অনুভব নহলে কারণ ইমান দিনে ধর আমার পুলিশের আমার যোগাযোগ করব করা নাই। যদি CCTV ফুটেজ কেটা যদি চাই তারপর হয়তো কিনা নয় কিনা গম পালে যোগালি মা দেউতা মানে নবু দাদার ছিল। টিয়কৰ পৰা বিৰাজ বৰা ৰিপৰ্ট অসম টুডে।